ৱাই বি ৱাই ট্ৰেডিং এপ কেলেংকাৰীয়ে জোকাৰিছে উত্তৰ অসম আৰু এই যি ট্ৰেডিং এপ কেলেংকাৰীত সাঙুৰ খাইছে বিভিন্নজনৰ নাম শোণিতপুৰ জিলাৰ ঢেকীয়াজুলীৰ শ্যাম চৰকাৰী নামৰ এগৰাকী শোণিতপুৰ জিলাৰ বিজেপিৰ কাৰ্যনিৰ্বাহক তেখেতৰো নাম সাঙুৰ খাইছে আৰু তেখেতৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে আৰু তেওঁ আমাৰ লগত আছে আমি পোনে পোনে এই অভিযোগ সন্দৰ্ভত তেওঁৰ পৰা কিছু প্ৰতিক্ৰিয়া জানিম যিহেতু ৱাই বি আই যি কেলেংকাৰী এই কেলেংকাৰীত ইতিমধ্যে বহু কোটি টকা লুণ্ঠন হৈছে আৰু এইগৰাকী চিয়াম চৰকাৰী তেওঁৰ বিৰুদ্ধেও অভিযোগ উত্থাপন হৈছে সবিশেষ কথা পাতিম চিয়াম চৰকাৰীৰ সৈতে কি ক'ব ৱাই বি আই যি কেলেংকাৰী উত্তৰ অসম জোকাৰি গৈছে আৰু আপোনাৰ নামো এটা অভিযোগ উত্থাপন হৈছে বহু লোকক আপুনি বিনিয়োগ কৰাইছিলে বুলি কি ক'ব হয় তো মোৰ নামো ইয়াতে সাঙুৰ খাইছে যোৱাকালি নিউজ এটা পালোঁ মই নিজেও পালোঁ তো চাওক ইয়াতে মোৰ নাম সাঙুৰ হোৱা মানে কি ময়ে এজন ভক্তিভোগী মানে কি ভক্তভোগী এইটো ৱাই বি ৱাইত হয় মই ৱাই বি ৱাই এপছ মানে কি আপোনাৰ আই ডি খুলিছিলোঁ এজন বন্ধুৱে মোক দিছিল তো মই প্ৰথমতে চালোঁ এই যেনেকুৱা ইয়াত চাৰ্ট আছে চাৰ্টখিনি ইমান মানে বেনিফিট দেখুৱাইছে মই তেতিয়াই গম পাইছোঁ এই চাৰ্টখিনি যিমান হ'ব এইটো ফলচ কিন্তু মই হ'লেও কি এজন বন্ধু কিছুমান বন্ধু আহে মানে কথা পেলাব নোৱাৰা হৈ যায় তো মই কৰিম নকৰাকৈ কৰি দিছিলোঁ ছয় হাজাৰ টকীয়া তো তেতিয়া যেতিয়া মই কৰিলোঁ তাৰপিছতে দুই তিনিদিন চাওঁতে চাওঁতে চাৰ্টমতে ইনকামটো আহি আছিল ইনকামটো আহি থকাততো মোৰো এটা বিশ্বাসটো আহি গ'ল হা সুৰোঁ এম মই তিনিশ টকাও উইড্ৰ হৈছিল ছাকচেছ হৈছিলে তো তাৰপিছত মই নিজৰ ঘৰতখিনি এক দুজন এনেকুৱা লগালোঁ লগোৱাৰ পিছত কিছুমান বন্ধু মানে সুধিলে আৰু তেতিয়া ৱাই বি আইত বহুত ইফালে সিফালে মানে পপুলে পপুলাৰ হৈ আছে তো গোটেইখিনি মানুহ গম পাইছিল তো এইখিনি কিছুমান মানুহে নিজে নিজে আহি মোক সুধিছিল আৰু আই ডি কালি মই জাষ্ট লিংক দিছিলে নিজে নিজে তেখেতসকলে আইডি খুলি নিজৰ নিজৰ স্কেনাৰ ওলাই যায় নিজে নিজে পে'মেণ্ট কৰিছে মইতো পে'মেণ্ট কৰা নাছিলোঁ মই তেনেকৈ ইমান দিয়া নাই খুব লগ ভ ত্ৰিছজনমান হৈছে আৰু তেনেকুৱা নিজে নিজে ঘৰতে মোৰ বহুত খুলিছিল আঠ নজনমান বাকী বন্ধুবিলাক দিছে কিছুমান নিজে আহিছে মই লগাক বুলি কোৱা নাই ডিচিশ্যন আপোনালোকে এইটো মই ফ্ৰড বুলি ভাবোঁ কিন্তু লাভ পাইছোঁ যিমান দিন থাকিবতো চাওঁচোন কৰি চাওঁ তো তেনেকুৱা বন্ধুখিনিৰ কথাও মই ৰাখিছিলোঁ তো আজিৰ তাৰিখত এতিয়া সেই তেনেকৈ তো ইয়াতে মিটিঙো হৈছিল গুৱাহাটীত মিটিং হৈছিল আমি মই গৈছিলোঁ দেই মই মিটিঙত গৈছিলোঁ তো মিটিঙত মানে যিসকলে ফাৰ্ষ্ট আইডিয়া এক্টিভ কৰিছিল হয়তো কোনোবা ইয়াতে মিটিংখন চলাই আছিল তেখেতসকলে ভাষণৰ যোগেদি কৈছিলে আমি অসম গভমেণ্টক টেক্স দি আছোঁ ইয়াতে স্থায়ী এখন গুৱাহাটীত আপোনাৰ অফিচ হ'ব অঁ তো বান সাহায্য আমি দি আছিলোঁ তেনেকৈ বিভিন্ন আমি আৰু পাইছোঁ পেপাৰটোতো পেপাৰতো পেপাৰ কাটিং পাইছিলোঁ তাৰপিছত নানা ধৰণৰ মানে আমি এটা আৰু এদিন এটা ফেক নিউজ ওলাইছিল ঢেকীয় কিমান লোকে বিনিয়োগ কৰিছিলে ইয়াত সেইটো মই ক'ব নোৱাৰোঁ হা তো মই ঢেকীয়াজুলী টাউনত মই এজন মানে ব্যক্তিক মই জইন কৰিব পৰা নাই ডাইৰেক্ট মোৰ ঠৰ হয়তো কিছুমানে কিছুমান কাৰোবাৰ কাৰোবাৰ লিংকত আহিছে নেকি এই তথ্যটো মোৰ লগত নাই তো কিছুমানে হয়তো কৰিছে ক'ব পাৰি নেকি ঢেকীয়ো অধিক বেছি লোক হ'ব নিশ্চয় থাকিব মোৰ অনুমানত হ'ব বহুতকে মই গম পাওঁ বহুতে কৰিছে তো নাম ক'লেও নাম কৈ পেলাই শেষ কৰিব নোৱাৰে আপোনালোকে নিশ্চয় জানিব যদি ফিল্ডৰ কৰে তাৰপিছত আপুনি কি ক'ব এইটো বিষয়টো এতিয়া চাওক আজিৰ তাৰিখত সিদিনাখন কে ৱাই চি বিচাৰিছিলে মানুহে বিশ্বাস কৰিছিল ছয় হাজাৰ দি আকৌ ইণ্ডিয়া গভমেণ্টক টেক্স আমি তিনিবছৰ কাৰণে এগ্ৰিমেণ্ট কৰিছিল চাৰ্টিফিকেটো সিহঁতে মিটিঙত বিতৰণ কৰিছিল তেনেকুৱা বিশ্বাস মানুহক পেলাইছিল ত' পেপাৰতো ওলাইছিল মানুহে বিশ্বাস কৰিছিল নিজে নিজে আইডি লগাইছিল আজি এইটো সময়ত মানে মানুহক কোনোবা এজেণ্টো ক'ব নালাগে যে ৱাই বি ফাণ্ড লগা নিজে নিজে লগাই আছিল তেনেকুৱা ব্যক্তি বহুত আছে নিশ্চয় মই কেছ দিবলৈ বাধ্য হ'ম আৰু মই দিম কাৰণ কিয় মোৰ মোৰ নিজৰো ইয়াত ক্ষতি হৈছে ত' তেখেতসকলে খুব বিশ্বাসটো দি পেলাই আজি আমাক ঢকিলে এপচটো পলিগত মই ইমান কৰা নাই মই ছয়টা এডিট কৰিছিলোঁ এটা মানে দহ হাজাৰ ছয় হাজাৰ ছয় হাজাৰ পাঁচটামান কৰিছিলোঁ ঘৰতখিনি বাকীখিনি বন্ধুবিলাক নিজে নিজে কৰিছিলো আছে নিশ্চয় মই সাজু আছোঁ নিশ্চয় কৰিম মোৰ মোক পলাতক বুলি দিছে কিন্তু মই পলাই যোৱা নাই মই ঘৰতে আছোঁ বা সুধি চাব পাৰে মোবাইল কৰা হৈছিলোঁ নাই তেনেকৈ মিছা কথা হয়তো বন্ধুবিলাকে এক দুজন কিছুমানে কৈছিল মই ব্যক্তিগত কামত বা ক'ত বা আছিল তো এনি টাইমটো মই ঘৰত বহি থাকিলোঁ মোৰ

চাউল নাহিব কিবা এটা বিশেষকৈ এয়া আছিল শ্যাম চৰকাৰী যিগৰাকী শোণিতপুৰ জিলা বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্য আৰু তেখেতৰ বিৰুদ্ধে যি অভিযোগ উখাপন হৈছে ৱাই বি আই কেলেংকাৰী ঢেকীয়াজুলিত বিভিন্ন ধৰণৰ লোকক তেখেতে বিনিয়োগ কৰা হৈছিলে আৰু তেখেতে ইতিমধ্যে এই অভিযোগ সন্দৰ্ভত খণ্ডন কৰিছে আৰু এই ঘটনা সন্দৰ্ভত তেখেতে আৰক্ষীৰ নিজে কাষ চাপিব আৰক্ষীক গোচৰ দিব বুলি প্ৰকাশ কৰিছে আৰু এগৰাকী যুৱক আছে কি ক'বা তুমি কিমান টকা বিনিয়োগ কৰিছিলা মই ধৰক ছয় হাজাৰ টকা ফাৰ্ষ্টত ইনভেষ্ট কৰিছিলোঁ মোৰ বন্ধুৰ পৰা লিংকটো দিছিল মোক দিয়াৰ পিছত মই ধৰক এসপ্তাহ চলাইছোঁ চাইছোঁ প্ৰফিট আছে পিছত সেইটো ল'বত এইটো লোভেই ক'ব লাগিব মানে আমি ঘৰতে চাৰিটামান আদি খুলিছোঁ ইমান মই ধৰক বেছি ঘৰতে দিছোঁ আমাৰ চাৰিজন মানুহ আৰু বেলেগ বেলেগক দিছোঁ বন্ধুহত আহিছে না আৰু কম আছে মানে ধৰক মোৰ মিনিমাম তিনি লাখ এনেকুৱা কৈছে কেছ মানে আমাৰ চি এম ছাৰৰ লগত যোগদান হৈ মিলি এটা এফ আই আৰ দিম বুলি আশা কৰিছোঁ সেইটো যাতে চৰকাৰে কিবা এটা তদন্ত লয় আমাৰ দুখীয়াৰ কাৰণে সেইটোৱে চৰকাৰৰ এটা আহ্বান জনাওক বিশেষকৈ এইগৰাকী যুৱকৰ প্ৰায় চাৰে তিনি লাখ টকা বিনিয়োগ কৰিছিল আৰু তেখেতৰ এই চাৰে তিনি লাখ টকাও লুণ্ঠন হৈছে আৰু এনেধৰণে এতিয়া এই বিষয়টোক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে যিসকল লোকে বিনিয়োগ কৰিছিল আৰু এই ঘটনা সন্দৰ্ভত ঢেকীয়াজুলী আৰক্ষী থানাত তেওঁলোকে এজাহাৰ দাখিল কৰিব বুলি প্ৰকাশ কৰিছে